নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই কাজল কুসুম দেৱী আজি মই তোমালোকৰ সৈতে অষ্টম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ ভূগোল খণ্ডৰ পৰা পাঠ এক প্ৰাকৃতিক সম্পদৰ অংশ ন আলোচনা কৰিম ইতিমধ্যে আমি ইয়াৰ আগৰ ভিডিঅ'টোত আলোচনা কৰিছিলো পৰম্পৰাগত শক্তি সম্পদসমূহৰ সংৰক্ষণৰ বিষয়ে আৰু অপৰম্পৰাগত শক্তি উৎসৱ কিছুমানৰ বিষয়েও আলোচনা কৰিছিলোঁ এতিয়া আজিৰ ভিডিঅ'টোত তোমালোকে কি কি জানিব পাৰিবা এবাৰ চাই লোৱা প্ৰথমতে অপৰম্পৰাগত শক্তি সম্পদসমূহৰ বিষয়ে অপৰম্পৰাগত শক্তি সম্পদ কিছুমানৰ বিষয়ে তোমালোকৰ আজিৰ ভিডিঅ'টোত জানিবলৈ পাৰিবা দ্বিতীয়তে অপৰম্পৰাগত শক্তি সম্পদৰ সংৰক্ষণ অৰ্থাৎ এই সম্পদসমূহৰ কিদৰেনো সংৰক্ষণ কৰিব পাৰি বিশেষভাৱে শক্তি সম্পদৰ সংৰক্ষণ কিদৰে কৰিব পাৰি এই সম্পৰ্কে আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম এতিয়া আজি আমি প্ৰথমটো টপিকলে আগবাঢ়ো অপৰম্পৰাগত শক্তিৰ উৎস জোৱাৰ শক্তি তোমালোকে নিশ্চয় শুনিছা জোৱাৰ শক্তিৰ বিষয়ে জোৱাৰ শক্তি ক'ৰ পৰা উৎপাদন কৰা হয় সমুদ্ৰত উৎপন্ন হোৱা জোৱাৰ পৰা এতিয়া সমুদ্ৰত যে উৎপন্ন হয় জোৱাৰ ভাটা তোমালোকে জানা জোৱাৰ ভাটা কি জোৱাৰ ভাটা কি বাৰু আমি সাগৰত বিভিন্ন ধৰণৰ ঢৌ আৰু সুত লক্ষ্য কৰো কিন্তু এই ঢৌ বা সোঁতৰ বাহিৰেও সাগৰত আন এক গতি দেখা যায় সেই সেয়াই হল কি জোৱাৰ শক্তি এতিয়া দিনটোৰ ভিতৰত সাগৰৰ পানী ওলম্বিকভাৱে উঠা নমা কৰা যিটো কাৰ্য তাক কোৱা হয় জোৱাৰ ভাটা আৰু এই জোৱাৰ ভাটাৰ কাৰণ কি বাৰু পৃথিৱীৰ ওপৰত চন্দ্ৰ আৰু সূৰ্যৰ আকৰ্ষণ আৰু পৃথিৱীৰ আৱৰ্তনৰ ফলত সৃষ্টি হোৱা অপকেন্দ্ৰিক শক্তি গতিকে এতিয়া আমি চাও চোৱা সমুদ্ৰত উৎপন্ন হোৱা জোৱাৰ ভাটাৰ পৰা শক্তি উৎপাদন কৰিব পাৰি হয় নে ইতিমধ্যে আমি আলোচনা কৰিলো সাগৰত যি জোৱাৰ ভাটাৰ সৃষ্টি হয় তাৰ পৰা শক্তি উৎপাদন কৰিব পাৰি আৰু সাগৰত যেতিয়া উচ্চ জোৱাৰ সৃষ্টি হয় উচ্চ ঢৌৰ সৃষ্টি হয় তেতিয়া কি হয় পানীৰ উত্থান পতনৰ পৰা টাৰ্বাইনৰ সহায়ত শক্তি উৎপন্ন কৰা হয় যেতিয়া উচ্চ জোৱাৰ হয় তেতিয়া সেই উচ্চ জোৱাৰৰ সময়ত টাৰ্বাইনৰ সহায়ত তোমালোকে নিশ্চয় পিছৰ চিত্ৰখন দেখিছা এই চিত্ৰখনত দেখুৱাই দিয়া আছে কিদৰে টাৰ্বাইনৰ সহায়ত শক্তি উৎপাদন কৰা হয় বিশেষকৈ ৰাছিয়া ফ্ৰান্স আদিত এনে ব্যৱস্থা দেখা যায় হয়নে বিশেষকৈ ৰাছিয়া ফ্ৰান্স আদিত এই ধৰণৰ ব্যৱস্থা দেখা যায় তাৰ উপৰিও আমাৰ ভাৰতৰ কচ উপসাগৰত কচ উপকূলত এই শক্তি এনেধৰণে কি কৰা হয় উৎপাদন কৰা হয় এতিয়া আমি আলোচনা কৰিম আন এক অপৰম্পৰাগত শক্তিৰ উৎস জৈৱ গেছ তোমালোকে নিশ্চয় শুনিছা জৈৱ গেছসমূহৰ বিষয়ে হয়নে জৈৱ গেছ কি বাৰু কৰ পৰা উৎপাদন কৰা হয় বাৰু কি পদ্ধতিত কৰা হয় চোৱা উদ্ভিদ আৰু জীৱ জন্তুৰ মৃত অৱশিষ্ট কৃষি আৱৰ্জনা গোবৰ আদি গেছীয় ইন্ধনলৈ ৰূপান্তৰিত কৰিব পাৰি এতিয়া যে উদ্ভিদ জীৱ জন্তুৰ অৱশিষ্ট বা কৃষি আৱৰ্জনা তাৰ উপৰি গোবৰ এইসমূহ কি কৰা হয় এটা কেছীয় ইন্ধনলৈ আমি ৰূপান্তৰ কৰিব পাৰো আৰু এইধৰণে কি কৰিব পাৰোঁ জৈৱ গেছ উৎপাদন বা জৈৱ গেছৰ আমি সৃষ্টি কৰিব পাৰো এতিয়া এই জৈৱ গেছ কি কিনো কাৰ্যত ব্যৱহাৰ হয় তোমালোকে জানানে এই জৈৱ গেছ ৰন্ধা বঢ়া কাৰ্যত ব্যৱহাৰ কৰা হয় তাৰ উপৰিও আমি যে যান বাহন চলাওঁ সেই যান বাহনো কিন্তু এই জৈৱ গেছৰ দ্বাৰা চলাব পাৰি তাৰ উপৰিও টাব উৎপাদন কৰিবলৈও এই জৈৱ গেছ ব্যৱহাৰ কৰিব পাৰি আৰু এই জৈৱ গেছ হৈছে কি আৱৰ্জনা ব্যৱস্থাপনাৰ এটা সমাধান আৰু এই জৈৱ গেছ ব্যৱহাৰ কৰিলে কি হয় পেট্ৰ কেমিকেল বা সাৰৰ প্ৰয়োজনীয়তাটো নোহোৱা হয় গতিকে জৈৱ গেছৰ বিভিন্ন ব্যৱহাৰ আছে আমি বিভিন্ন কাৰ্য ব্যৱহাৰ কৰিব পাৰো চোৱা গেছৰ পাত্ৰত জমা হোৱা আৱৰ্জনাবোৰৰ পৰা নিৰ্গত গেছৰ দ্বাৰা বাল্ব জ্বলোৱা হয় এতিয়া যেতিয়া আমি গেছি ইন্ধনলৈ ৰূপান্তৰিত কৰিলো তাৰ পাছত সেই গেছৰ পাত্ৰত জমা হোৱা আৱৰ্জনাবোৰৰ পৰা নিৰ্গত গেছৰ দ্বাৰাও আমি বাল্ব জ্বলাব পাৰো তাৰোপৰি ঘৰুৱা কাৰ্য ৰন্ধা বঢ়াৰ বাবে আমি এই শক্তি কি কৰিব পাৰো উৎপাদন কৰিব পাৰো আমি ইতিমধ্যে কলো যে ৰন্ধা বঢ়া কাৰ্যত হওঁক বা যান বাহনৰ কাৰ্য চলোৱা কাৰ্যত হওঁক তাক উৎপাদন কৰিবলৈ এই ধৰণৰ বিভিন্ন কাৰ্যত এই জৈৱ গেছৰ ব্যৱহাৰ দেখা যায় এইবাৰ আমি আলোচনা কৰিম অপৰম্পৰাগত শক্তিৰ আন এক উৎস জলবিদ্যুৎ শক্তি তোমালোকে জানা জলবিদ্যুত কৰ পৰা উৎপাদন কৰা হয় বিশেষকৈ পানীৰ পৰা হয় নাই বৰষুণ বা নদীৰ পানী গতিত বাধা দি মানে বান্ধৰ দ্বাৰা তাত টাৰ্বাইনৰ সহায়ত কি কৰা হয় বিদ্যুৎ উৎপাদন কৰা হয় চোৱা বৰষুণৰ পানী বা নদীৰ বান্ধৰ পৰা যান্ত্ৰিকভাৱে বিদ্যুৎ উৎপাদন কৰিব পাৰি অৰ্থাৎ আমি টাৰ্বাইন ব্যৱহাৰ কৰি ইয়াৰ উৎপাদন কৰিব পাৰো সমগ্ৰ বিশ্বতে উৎপাদিত মুঠ বিদ্যুতৰ এক চতুৰ্থা এই পদ্ধতিৰে উৎপাদন কৰা হয় অৰ্থাৎ চাৰি ভাগৰ এভাগ বিদ্যুৎ আমাৰ পৃথিৱীৰ কি কৰা হয় এই পদ্ধতিৰে বৰষুণৰ পানী বা নদীৰ কি কৰা হয় বান্ধৰ পৰা যান্ত্ৰিকভাৱে টাৰ্বাইনৰ সহায়ত কি কৰিব পাৰি এই বিদ্যুৎ উৎপাদন কৰিব পাৰি আৰু ভাৰতৰ চোৱা বিশেষকৈ ভাক্ৰা নাঙল তামোদৰ উপত্যকা গান্ধী নগৰ এইসমূহ হল গুৰুত্বপূৰ্ণ জলশক্তি প্ৰকল্প এইসমূহত এই জলবিদ্যুৎ প্ৰকল্প চলি থকা দেখা গৈছে ঠিক তেনেকৈ আমাৰ অসমতো কিন্তু এই জলবিদ্যুৎ প্ৰকল্প চলি থকা দেখা যায় সময়ে সময়ে কি হয় এই জলবিদ্যুৎ প্ৰকল্পসমূহৰ কাৰণে কিছুমান বিবাদো পৰিলক্ষিত হয় হয়নে মানুহৰ মাজত সামাজিক মাধ্যমত বিভিন্ন ধৰণৰ আলোচনাও দেখা যায় আৰু বৰ্তমান যিবোৰ আমাৰ পৰিৱেশ বিজ্ঞানী আছে যিবোৰ সমাজ বিজ্ঞানী বা বুদ্ধিজীৱী তেওঁলোকে কি কৰিছে তেওঁলোকে কিছুমান আশংকা কৰিছে যে বৃহৎ নদী বান্ধৰ ফলত নদী অৱবাহিকাৰ পৰিৱেশ ধ্বংস হব বুলি অৰ্থাৎ এই নদী বান্ধৰ ফলত কিন্তু যদিও আমি বিদ্যুৎ উৎপাদন কৰিব পাৰো কিন্তু তাৰ কিছুমান অসুবিধাও দেখা যায় বিশেষকৈ সামাজিক অসুবিধা দেখা যায় অৰ্থনৈতিক অসুবিধা দেখা যায় ঠিক তেনেকৈ পৰিৱেশগত কিছুমান অসুবিধাও দেখা যায় গতিকে বৃহৎ নদী বান্ধৰ ফলত যদিও কিছুমান লাভ আছে তাৰ কিন্তু কিছুমান অসুবিধাও দেখা পোৱা যায় এতিয়া আমি আলোচনা কৰিম যে আমি যিবোৰ অপৰম্পৰাগত শক্তিৰ উৎসৰ বিষয়ে জানিলো সেই উৎসসমূহৰ সুবিধানো কি কি আছে আৰু অসুবিধা কি কি আছে এতিয়া প্ৰথমতে চোৱা সৌৰ শক্তি প্ৰথমটো শক্তিৰ উৎস ইয়াত দিছে সৌৰশক্তি এতিয়া সৌৰশক্তিৰনো সুবিধা কি ই হৈছে অক্ষয় সম্পদ অক্ষয় সম্পদ মানে যিবোৰ সম্পদ ব্যৱহাৰ কৰি থাকিলেও কি শেষ নহয় ক্ষয় হৈ নাযায় সেইবোৰক কোৱা হয় অক্ষয় সম্পদ গতিকে সৌৰশক্তি হৈছে অক্ষয় সম্পদ আৰু এটা সুবিধা হল ই প্ৰদূৰ্ষণমুক্ত ইয়াৰ পৰা প্ৰদূৰ্ষন হোৱা দেখা নাযায় আৰু এটা অসুবিধাও আছে কিন্তু অসুবিধাটো কি বাৰু চোৱা ইয়াৰ উৎপাদন ব্যয়বহুল এই উৎপাদন ব্যয়বহুল অৰ্থাৎ ই খৰচী হয় তাৰ পিছত চোৱা দ্বিতীয়তে বতাহ শক্তি এতিয়া এই বতাহ শক্তিৰ সুবিধা কি ই প্ৰদূষক নহয় অৰ্থাৎ ই প্ৰদূৰ্ষন মুক্ত হয়নে ই প্ৰদূৰ্ষন মুক্ত তাৰ উপৰিও ইও কিন্তু অক্ষয় সম্পদ হয় যদিও ইয়াত দিয়া নাই তোমালোকে জানি লোৱা কি বতাহ শক্তিও সৌৰশক্তিৰ দৰেই অক্ষয় সম্পদ ঠিক তেনেকৈ তৃতীয়তে চোৱা উৎপাদনৰ খৰচ কম ইয়াৰ উৎপাদনৰ খৰচ কিন্তু কম হয় কম খৰচী তাৰপিছত চোৱা নিৰাপদ আৰু পৰিষ্কাৰ এই ব্যৱস্থাটো নিৰাপদ ইয়াৰ পৰা বিপদ হোৱাৰ আশংকা নাথাকে আৰু আৰু ই পৰিস্কাৰ হয় ইয়াৰ কিন্তু কিছুমান অসুবিধাও আছে প্ৰথমতে চোৱা চৰাইৰ বাবে অনি অন্যায়কাৰী বতাহ কলৰ পাখিত চৰাই খুন্দা খাব পাৰে কিন্তু এই ব্যৱস্থাটো চৰাইৰ কাৰণে অনিষ্টকাৰী কাৰণ কিবা কাৰণত যদি চৰাই সেই বতাহ কলৰ পাখিত খুন্দা মাৰে তেতিয়াহলে কি হব চৰাই মৃত্যু হব পাৰে গতিকে ই চৰাইৰ কাৰণে অন্যায়কাৰী দ্বিতীয়তে কিছু পৰিমানে শব্দ প্ৰদূৰ্ষন হয় মানে ই প্ৰদূৰ্ষনমুক্ত নহয় কিছু পৰিমাণে প্ৰদূৰ্ষন হয় কাৰণ ইয়াৰ ফলত শব্দ হয় গতিকে শব্দ প্ৰদূৰ্ষন হয় এই বতাহ কলবোৰ ঘূৰিলে শব্দ হোৱা দেখা যায় গতিকে শব্দ প্ৰদূৰ্ষনৰ সম্ভাৱনা থাকে তৃতীয়তে চোৱা ইয়াত দিয়া আছে জোৱাৰ শক্তি ইয়াৰ সুবিধাবোৰ কি কি ই প্ৰদূৰ্ষনহীন বা প্ৰদূৰ্ষন মুক্ত তাৰপিছত ই অক্ষয় সম্পদ ইয়াৰ কিছুমান অসুবিধা আছে চোৱা জলচ জলচৰ প্ৰাণীৰ আৱাসত ব্যাঘাত জন্মে যিহেতুকে কি হয় টাৰ্বাইনৰ সহায়তে উৎপাদন কৰা হয়নে জোৱাৰৰ পৰা বিদ্যুৎ কি হয় জলচৰ প্ৰাণীৰ আৱাসত থকাত কি হয় অসুবিধা হব পাৰে তৃতীয়তে চোৱা বিদ্যুৎ শক্তি কাৰ্যক্ষম কৰাটো কঠিন ইয়াৰ পৰা উৎপাদন কৰা বিদ্যুৎ শক্তি কাৰ্যক্ষম কৰাটো সমান অসুবিধা তাৰ পাছত চোৱা পাৰমাণৱিক শক্তি এই শক্তিৰ উৎসৰ সুবিধাবোৰ প্ৰথমটো চোৱা বহুত পৰিমাণৰ শক্তি পোৱা যায় ইয়াৰ পৰা কি বহুত পৰিমাণৰ শক্তি পোৱা যায় কিন্তু কিছুমান অসুবিধা আছে অসুবিধা হল তেজস্ব আৱৰ্জনা ওলায় যিহেতুকে পাৰমাণৱিক শক্তি কি হয় তেজস্কীয় মৌলসমূহৰ পৰা উৎপাদন কৰা হয় তাত নিহিত থকা অনুপৰমাণুৰ পৰা গতিকে কি হয় ইয়াৰ পৰা তেজস্কীয় আৱৰ্জনা ওলায় তৃতীয়তে এই পদ্ধতিটো খৰচী ই ব্যয়বহুল পদ্ধতি এতিয়া চোৱা জৈৱ গেছ জৈৱ গেছৰনো সুবিধা কি কি প্ৰথমটো চোৱা ই কম খৰচী হয়নে ই খৰচ কম এইটোৰ উৎপাদন ব্যয়বহুল নহয় বৰ্জিত পদাৰ্থ ব্যৱহাৰ কৰিব পাৰি বৰ্জিত পদাৰ্থ মানে আৱৰ্জনা হয়নে আমি উদ্ভিদ জীৱ জন্তু অৱশিষ্ট হওঁক বিভিন্ন ঘৰুৱা আৱৰ্জনা হওক এইসমূহ আমি ব্যৱহাৰ কৰি ইয়াৰ উৎপাদন কৰিব পাৰোঁ গতিকে ই কম খৰচী হয় অসুবিধানো কি চোৱা সেউজ গৃহ সমস্যাৰ উদ্ভৱ হয় ইয়াৰ ফলত সেউজ গৃহ সমস্যাৰ উদ্ভৱ হোৱা দেখা যায় তাৰপিছত চোৱা ছয় নম্বৰতে দিয়া আছে ভূতে শক্তি এতিয়া এই ভূতাপীয় শক্তিৰ সুবিধাবোৰ কি কি ই পৰিস্কাৰ পৰিৱেশৰ উপযোগী হয়নে ই পৰিষ্কাৰ আৰু ই পৰিৱেশৰ কাৰণে উপযোগী তাৰপিছত চোৱা সদায় উপলব্ধ এইবোৰ সদায় উপলব্ধ হৈ থাকে সদায় উপলব্ধ কিন্তু ইয়াৰ অসুবিধাও আছে অসুবিধা কি চোৱা দীৰ্ঘ দূৰত্বত অৱস্থিতভাৱে বিদ্যুৎ পৰিবহনত খৰচ বেছি যিহেতুকে এই ভূতাপীয় কেন্দ্ৰবোৰ শক্তিৰ কেন্দ্ৰবোৰ বহুত দূৰত্বত অৱস্থিত গতিকে তাৰ পৰা কি হয় দীৰ্ঘ দূৰত্বৰ কাৰণে বিদ্যুৎ পৰিবহন কৰাত কি হয় খৰচ বেছি হয় গতিকে যদিও এই পৰম্পৰা অপৰম্পৰাগত শক্তি সম্পদ মোৰ সুবিধা দেখা যায় কিন্তু কিছুমান অসুবিধাও দেখা যায় এতিয়া চোৱা আমি এই শক্তি সম্পদসমূহৰ কি ধৰণৰ সংৰক্ষণ কৰিব পাৰো শক্তি সম্পদসমূহ সংৰক্ষণ কৰাটো বহুত প্ৰয়োজনীয় কাৰণ এই শক্তি সম্পদসমূহ আহৰণ কৰোতে বিভিন্ন ধৰণৰ খৰচ হয় হয়নে বহুত ব্যয়বহুল হয় গতিকে আমি ইয়াক অপচয় কৰিব নালাগে হয়নে চোৱা যি শক্তি সম্পদসমূহ পৃথিৱীৰ সকলো অংশতে বিয়পি আছে অৱশ্যে ইয়াৰ পৰা শক্তি উৎপাদনত ব্যয় সময় শ্ৰম আদি কাৰক জড়িত হৈ থাকে হয়নে শক্তি উৎপাদন কৰোঁতে বহুত কাৰক জড়িত হৈ থাকে ব্যয় খৰচৰ কথা আছে তাৰপাছত সময়ৰ কথা আছে সময়ৰ প্ৰয়োজন হয় শ্ৰম বিভিন্ন শ্ৰম হয়নে ইয়াত জড়িত হৈ থাকে গতিকে আমি কোনো সম্পদ সহজে আহৰণ কৰিব নোৱাৰোঁ কাৰণ এই ক্ষেত্ৰত বিভিন্ন কাৰক জড়িত হৈ থাকে আৰু সেইবাবে এইসমূহৰ আমি অপচয় কৰিব নালাগে যিহেতুকে বিভিন্ন কাৰক জড়িত হৈ থাকে সময়ৰ কথা আছে শ্ৰমৰ কথা আছে খৰচৰ কথা আছে গতিকে এই সম্পদসমূহ আমি অপচয় কৰিব নালাগে চ সম্পদসমূহ অৰ্থনৈতিক ভাৱে ব্যৱহাৰ নকৰিলে সংৰক্ষণ কৰিব নোৱাৰি সম্পদসমূহৰ সদায় অৰ্থনৈতিক ব্যৱহাৰ অৰ্থাৎ কি বুজাইছে আমি অপচয় কৰিব নালাগে ইয়াক আমি উচিত মাত্ৰাত ব্যৱহাৰ কৰিব লাগে তাৰ উপৰিও কি হয় আমি বহনক্ষম ভাৱে অৰ্থাৎ আমি ভৱিষ্যত প্ৰজন্মৰ কথা চিন্তা কৰি বা ভৱিষ্যতৰ ব্যৱহাৰৰ কথা চিন্তা কৰিহে আমি ইয়াক ব্যৱহাৰ কৰিব লাগে চোৱা ইয়াৰ অৰ্থ হল অপচয় এৰাই চলিলে ভৱিষ্যতৰ বাবে সম্পদ সংৰক্ষণ কৰিব পৰা যাব যদিহে আমি ইয়াক অত্যাধিক মাত্ৰাত ব্যৱহাৰ নকৰো ইয়াৰ দুৰ্বৱহাৰ নকৰো তেতিয়াহে কি হব ইয়াক ভৱিষ্যতৰ বাবে সংৰক্ষণ কৰিব পৰা যাব সামগ্ৰীৰ অধিক ব্যৱহাৰৰ অৰ্থ হ'ল অধিক উৎপাদন অধিক ব্যৱহাৰ কৰিলে কি হ'ব অধিক উৎপাদন কৰিব লাগিব উৎপাদন কৰিবলৈ অসুবিধা কাৰণ ইয়াত ব্যয়ৰ কথা থাকে শ্ৰমৰ কথা থাকে সময়ৰ কথা থাকে গতিকে উচিতভাৱে আমি ইয়াৰ মৃতব্য ৰূপত ব্যৱহাৰ কৰাটো দৰকাৰী ফলত অধিক সম্পদ আৰু শক্তিৰ প্ৰয়োজন হয় যদি আমি অধিক উৎপাদন কৰিব লাগে অধিক সম্পদৰ প্ৰয়োজন হ'ব অধিক শক্তিৰ প্ৰয়োজন হ'ব তাৰোপৰি অধিক শ্ৰম অধিক সময় হয়নে অধিক ব্যয়ৰ খৰচ হব গতিকে তাৰ লগতে প্ৰদূৰ্ষনো সমানুপাতিকভাৱে সমানুপাতিকভাৱে ঘটে যদি আমি অধিক মাত্ৰাত উৎপাদন কৰিব লাগে কিছুমান অপৰম্পৰাগত শক্তিৰ বা পৰম্পৰাগত শক্তিৰ কি হয় প্ৰদূৰ্ষনৰ কথাও থাকে সেইবোৰ প্ৰদূষণমুক্ত নহব পাৰে গতিকে প্ৰদূৰ্ষনো ইয়াৰ লগে লগে ঘটে সেয়েহে কি হয় সম্পদ সংৰক্ষণ আৰু সম্পদৰ অৰ্থনৈতিক ব্যৱহাৰৰ প্ৰতি সচেতন হোৱাটো প্ৰতিজন নাগৰিকৰ কৰ্তব্য সেইকাৰণে আমাৰ সকলোৰে তোমালোকৰ সকলোৰে কৰ্তব্য কি সম্পদৰ সংৰক্ষণ কৰা আৰু সম্পদৰ অৰ্থনৈতিক ব্যৱহাৰ অৰ্থাৎ আমি ইয়াক মিতব্যয়ী ৰূপত ব্যৱহাৰ কৰাটো আমাৰ প্ৰতিজনেৰে দায়িত্ব আৰু কৰ্তব্য এতিয়া আজি যিখিনি আমি আলোচনা কৰিলো তাৰ পৰা আমি এই প্ৰশ্ন কেইটালৈ একবাৰ হওঁ প্ৰথমতে চোৱা পাৰমাণৱিক শক্তিৰ এটা অসুবিধা লিখা আমি ইতিমধ্যে আলোচনা কৰিলো শক্তিৰ অসুবিধা কথা পাৰমাণৱিক শক্তিৰ অসুবিধা কি হব পাৰে মনত আছেনে তোমালোকৰ ইয়াৰ উত্তৰটো হব কি ই খৰচী হয়নে এইটো এটা খৰচী প্ৰক্ৰিয়া দ্বিতীয় প্ৰশ্নটোলৈ চোৱা সৌৰশক্তিৰ এটা সুবিধা লিখা সৌৰশক্তিৰ সুবিধা আমি পাইছিলো কি কি আছিল এটা সুবিধা লিখিব দিছে গতিকে আমি এটা লিখিম ই অক্ষয় সম্পদ এইবাৰ তৃতীয় প্ৰশ্নটোলৈ আগবাঢ়ো তৃতীয় প্ৰশ্নটো চোৱা ভাৰতৰ ভাগ্ৰা নাঙল দামোদৰ উপত্যকা গান্ধীনগৰ আদি গুৰুত্বপূৰ্ণ জলবিদ্যুৎ প্ৰকল্প হয়নে নহয় শুদ্ধ নে অশুদ্ধ আমি পাইছিলো ইয়াৰ উত্তৰ হব শুদ্ধ আশা কৰো আজি মই যিখিনি বুজালো আজি কি কি বুজালো অপৰম্পৰাগত শক্তিৰ উৎস কিছুমানৰ বিষয়ে আৰু এই শক্তিসমূহৰ সুবিধা অসুবিধাৰ বিষয়েও আমি আলোচনা কৰিলোঁ লগতে শক্তি সম্পদসমূহৰ সংৰক্ষণৰ বিষয়ে আলোচনা কৰিলোঁ নিশ্চয় তোমালোকৰ বোধগম্য হৈছে আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ ধন্যবাদ